So once and welcome back to my channel Tech is Nizan. মানে লাস্ট টাইমৰ বাবে এই কেমেৰাটো দেখিছে দুদিনমান আগত এই কেমেৰাটো দেখিব যোনটো পোকো এক্সটোৰ কেমেৰাটো আছে কাৰণ বেছিবলৈ গৈ আছো মোৰ ডিএছএলআৰটো মানে কেনন 1300D টো যোনটো আপোনালোকে জানে অলমোষ্ট 5 মান্থমান হ'ল মই ইউজ কৰা বাট এতিয়া এটা অলপমান হেভি আপগ্ৰেড কৰিম বুলি ভাবিছোঁ সেইটো কাৰণে এইটো বেচিম চ' মানুহকেইটামান আহিব মানে অইল এক্সত দিছিলোঁ চ' অইল এক্সৰ পৰাই গোটেইখিনি যোগাৰ হ'ল চ' মানুহকেইটামান আহিব চ' প্ৰথম সিহঁতক আনি লওঁ গৈ কিনে আপোনালোকে চাওক তাৰপিছত বেচিম কেমেৰাটো দেখাম কোনে কোনে ল'ব কি কথা আৰু মোৰ চেনেলত নাপালেও সিহঁতৰো চেনেল আছে চ' সিহঁতৰ চেনেলত আপোনালোকে এই কেমেৰাটো দিয়ে মোৰ যোনটো কেমেৰা সেইটো কেমেৰা দিয়ে আপোনালোকে ভিডিঅ' পাই থাকিব চ' ব'লক লৈ আনো সিহঁতক মানে কেমেৰাটো বেচা মোৰ মেইন কাৰণ হ'ল যে 1300D কেমেৰাটো এটা মানে বহুত ভাল কেমেৰা হয় ফটোগ্ৰাফীৰ কাৰণে কিন্তু ভিডিঅ'ত কি হয় মানে অটো ফ'কাছটো নাই যোনটো মানে কেননৰ ডুৱেল পিক্সেল অটো ফ'কাছ বুলি কয় চ' সেইটো কাৰণে মই এইটো বেচিব গৈ আছোঁ আৰু এটা নতুন কেমেৰা ল'ম আপোনালোকে সেইটোৰো ব্লগ পাব কেনন 200D মাৰ্কটো ল'ম চ' ইহঁতক আনি লওঁ আৰু কেমেৰাটো বেচা চিনখিনি গোটেইখিনি চাই লওঁ লৈ আনো ঘৰলৈকে আৰু কেমেৰাটো দি পঠাই দিওঁ আৰু কেমেৰা নিব আহিছে ইয়াতে বোলে বেছি নৰখি ঘৰত আহিব ইচ্ছা নাছিল আপোনালোকৰ কাৰণে ভিডিঅ'টোৰ কাৰণে ঘৰত আহিব দিম চ' ব'লক লৈ আহোঁ চ' গাইজ ব'লক স্কুটিখন লওঁ আৰু যাওঁ সিহঁতক লৈ আহোঁ আপোনালোকেও চাওক যে কাৰ তাতে মই কেমেৰাটো বেচিলোঁ আৰু 5 মান্থ ইউজ কৰিছিলোঁ মই জানিয়ে একোৱে হোৱা নাছিল কেমেৰাটো কিন্তু বেচিলোঁ কাৰণ মোক স্পেচিয়েলি মানে অটো ফ'কাছটো নহ'লেও কথা নাই মোক স্পেচিয়েলি এই মাইক্ৰ'ফোন ভৰোৱা পৰ্টটো লাগে কাৰণ সেইটো থাকিলে বহুতখিনি হেল্প হয় মাইক এটা থাকিলে মানে মাইকত চাউণ্ড কোৱালিটিটো ভাল হয় সেইটো কাৰণে চ' এতিয়া আপোনালোকে চাই থাকক কোনে কিনিলে মোৰ কেমেৰা কাৰ চেনেল দেখাব আৰু এতিয়া ৰাস্তাত অলপমান ৰখি থাকোঁ আৰু নেক্সট ব্লগত মানে কেমেৰা কিনিব যাম আৰু সেইখিনি দেখাম আপোনালোকক কেনন 200D মাৰ্কটো চ' এতিয়া ব্লগ ফাইনেলি আহি পালে মানে লৈ আহিলোঁ দেখিলেহে মানে সেইখিনি বনোৱা নহ'ল যিহেতু স্কুটিখন পটাপট চলালোঁ আৰু চাওঁ পাৰে সিহঁতে কিন্তু বহুতটা আহিছে কিন্তু কোনে কিনিব মই গম পোৱা নাই কোনে কিনিব আপোনালোকৰ আপুনি ন চ' এই দাদাটোৰ ওচৰত যাব মোৰ এইটো কেমেৰা 1300D যোনটো দি ইমান দিন মানে 5 মান্থ অলমষ্ট মই ভিডিঅ' বনালোঁ কিনাৰ পৰা চ' চিন্তা নকৰিব এইটো কেমেৰাৰ ভিডিঅ' আপোনালোকে পাই থাকিব এই দাদাটোৰ চেনেলত দাদাটোৰ এটা চেনেল আছে লিংক ডিছক্ৰিপশ্যন মই দি দিম আৰু ব'লক এতিয়া চুইচ কৰি লওঁ যিহেতু এইটো মোৰ কেমেৰা নহয় এতিয়া এইটোত চুইচ কৰি ল'বলৈ কেমেৰা দিলোঁ হাতত আৰু এইটো কেমেৰা এতিয়া যাব মোৰ পৰা বহুত দিন ইউজ কৰিলোঁ ভাল লাগে ইউজ কৰি মানে আৰু ইয়াতে এটা কথা আকৌ 1300D নাইবা 1200D যি আছে এইটোত ৱাইফাই আছে 1200D ৱাইফাই নাথাকে কিন্তু কথাটো হ'ল ইয়াতে যিটো মাইক থাকে ন আপোনালোকে চাইছে ভিডিঅ'ত বহুত ভাল কোৱালিটি মাইক থাকে বেয়াও লাগে এটা কেমেৰা বেচা তাত আমি বেচিব লাগিব কাৰণ আপগ্ৰেড কৰিব লাগিব আৰু মই এইটো ঘৰত বহাই থৈ কিনে এটা বেলেগ কিনা কি লাভ আছে এইটোও বেচি দিলোঁ আৰু সেইখিনি এড কৰি কিবা এটা আৰু বেলেগ কিনি লওঁ তো ভাই কেনেকুৱা লাগিছে কওক সেইটোৱে ইউজ কৰাৰ পিছত গম পাবা আৰু ইউজ মানে ফাটা ফাটি ইউজ কৰিবা কাৰণ কেমেৰা হেভি আছে আৰু কেনেকুৱা লাগিছে সেইটো ফিলিংছটো মানে কেমেৰাটো প্ৰথমবাৰ ক'বই নালাগে খানা এটা দি দিব আমাকো মানে খানা আমিও পাম যিহেতু মোৰে কেমেৰা লৈ যাব মোকো খানা দিব লাগিব লগতে বঢ়িয়াকৈ ইউজ কৰিবা আৰু ইউটিউব চেনেলটো আছে ছাবস্ক্ৰাইব কৰি দিব কি নাম আছিল চেনেলটো দা মিউজিক লাভাৰ দা মিউজিক লাভাৰ কিবা মিউজিক ভিডিঅ'ছ দিয়ে বোলে আৰু নেক্সট টাইমৰ পৰা এইটো কেমেৰা দি পাব মোৰ কেমেৰাটো দিয়া আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব লিংকটো দিয়া আছে তলত ভাল ভাল ভিডিঅ' দিবা যেন মানে মানুহবিলাকে প্ৰথম প্ৰথম চাই যোনটো পাই আজি মানে আজি লিংকটো চাব ন তোমাৰ বোলে বোলে গান আছে ন কিছুমান গানবিলাক চাব লাইক কৰিব আৰু নেক্সট টাইমলৈকে বঢ়িয়াকৈ ডি এছ এল আৰ দি দি থাকিব কোৱালিটি ভাল পাব আৰু এতিয়া যাবলৈ হ'ল মোৰো কেমেৰাটোৰ আৰু বেগত চাব পাৰে গোটেইখিনি দিয়ে দিছোঁ ইয়াতে নাই চববিলাক মানে বাহিৰত ওলাই থৈ দিছোঁ সিহঁতক দেখাব কাৰণে মই যেতিয়া কেমেৰাটো কিনি আনিছিলোঁ তেতিয়া মোৰ ইয়াতে লৈ অহা নাছিলোঁ বেলেগত থৈ আহিছিলোঁ মানে মোৰ আৰু ঘৰ আছে যেতিয়া জানি ফালে থৈ আহিছিলোঁ চ' এতিয়া তাতে বোলে বিল বেগছটো ইয়াতে আৰু হেৰি মানে পাপা থাকে ন তাতে আৰু ৰহোৱা কৰি থৈ দিছে চব বস্তু মানে ক্লিয়াৰ আপ কৰিলে তো সেইটো কাৰণে লগত থাকিলে এইখন মেনুৱেল এতিয়া কৈছে বিল বক্স কল কিন্তু উপায় নাই দিব নোৱাৰি তথাপি ল'ম বুলি কৈছে এইখন তাকে মেনুৱেল কল আৰু বাকী তাৰ চাৰ কিন্তু গোটেইখিনি লৈ আনিছিলোঁ মই ইয়াতে মানে তাৰ কোনোদিন মানে ইউজ কৰিছোঁ যদিও কিছুমান ফুটেজৰ কাৰণে ইউজ কৰিছোঁ কিমান এটা ইউজ কৰা নাই আৰু চাৰ্জাৰ আৰু ডাবল বেটাৰী মই জানেই ডাবল বেটাৰী কিনা ভিডিঅ' এটা বনাইছিলোঁ নেকি না পাহৰিছোঁ ভিডিঅ' বনোৱা নাই এইটো ডাবল বেটাৰী এটা আছে এইটো এটা আৰু এটা কেমেৰাত লগোৱা আছে তো আজি কিজানি ইহঁতে ফটোশ্বুট কৰিবই আগে আছে ফটোশ্বুট হ'ব আজি বঢ়িয়াকৈ চ' গাইজ এতিয়া মেইন বস্তুখিনি দি আছে যোনখিনি নহ'লে কি ক'ম আৰু মানে এইখিনিয়ে মেইন এইখিনিয়ে মোৰ ডি এছ এল আৰ এইটো দিয়ে ফটো উঠাব মানে কাগজখিনিয়ে মেইন আৰু এই কাগজখিনি দিয়ে ফটো উঠি আছিলোঁ এইকেইদিন আপোনাৰ কাৰণে ভিডিঅ' বনাই আছিলোঁ চাই লওক
কাগজ এবাৰ বাই বাই কৈ দিছো যিহেতু কেমেৰা ললে চাব পাৰে এইটো কেমেৰাটো এই দাদাটোৱে লৈছে আৰু ললে এই দাদাটোৱে চ' আজিৰ পৰা আৰু নাপায় চাগে মোৰ তাতে ডি এছ এল আৰ অলমষ্ট 1 মান্থমান নাপায় কাৰণ লকডাউন চকডাউন অলপমান খোলক তাৰপিছত মই কেমেৰা কিনিব যাম এইকেইদিন মোৰ হেৰিটোৱে ভালেই আছে দিয়ক পক' এক্সপিটোৱে ভালেই আছে এইটো দি বনাম যি বনাম আৰু নতুন ভিডিঅ' আহি আছে বহুত বহুত চৰি কৈছোঁ কাৰণ এইকেইদিন মই অলমষ্ট 15 ডেজ 14 ডেজ ভিডিঅ' বনাব পৰা নাছিলোঁ আপোনালোকৰ বহুত কমেণ্ট আহিছিল আৰু গৈ আছোঁ এটা ব্লগ বনাব দাৰাগড় পিনে যাম চাগে নাইবা মানাছ ক'ৰবাত যাম আৰু মুঠতে চ' আজি ইহঁতক বিদায় দিলোঁ কেমেৰাটোৰ লগত মোৰ চ' বাই বাই গোটেইকেইটা আৰু চেনেলটো ইয়াৰ ছাবস্ক্ৰাইব কৰি দিব বঢ়িয়াকৈ চ' আজিৰ কাৰণে এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক চে ছাবস্ক্ৰাইব কৰিব আৰু লিংকটো ডিছক্ৰিপশ্যন দিয়া আছে টিল দেন বাই বাই টেক কেয়াৰ আৰু জয় আই অসম। We'll be right back.